আঞ্চলিক দলবিলাকে কেনেকৈ শক্তি আহৰণ কৰিছে, তেওঁলোকৰ স্থিতিটোৱে আছে, হয়তো বুজাবুজি আজি কৰিছে। আজি চন্দ্ৰবাবু নাইডু কেইজন বিধায়ক, কেইজন সাংসদ, কিন্তু তেওঁ এটা কেনেকুৱা এটা মোদীৰ দৰে এজন অহংকাৰী আৰু কাৰো কথা নুশুনা এজন ডিক্টেটৰৰ লগত কেনেকৈ আজি বাৰ্গেইন কৰিব পৰা শক্তিলৈ আহি গৈছে। চব দলবোৰ একেলগে কাম কৰি গৈ থাকে, বিভিন্ন অধিকাৰৰ সংগ্ৰামবিলাক আগবঢ়াই নি থাকে। তাৰপিছত এটা সময় আহিব যেতিয়া আমাৰ একত্ৰীকৰণ হ'ব লাগিব, চবেই অনুভৱ কৰিব। মইতো কৈ আছোঁ যে মই আপোনালোকে জানে যে যেতিয়া চাৰিটা আঞ্চলিক দলক মাতি কি কয় নিমন্ত্ৰণ কৰিছিলোঁ চাহমেললৈ, আৰু তাতে কিছু কথা পাতিছিলোঁ, এটা ছাতিজনলৈ অহাৰ কাৰণে এটা ফ্ৰণ্ট খুলি আঞ্চলিক দলক শক্তিশালী কৰাৰ ওপৰত কিয় গুৰুত্ব দিছিলোঁ, মই দেখুৱাইছিলোঁ তেতিয়া যে তামিলনাডুত সেইটো পজিশ্যনত থাকিব লাগে ৰিজনেল পাৰ্টি। আজি মমতা বেনাৰ্জী, আনকি আজি কেৰেলাটো চি পি এমৰ নিচিনা দলো আঞ্চলিকতাবাদী দল বুলি ক'ব লাগিব, আজি ডি এম কে, এই দলবোৰ কেজৰিৱালো তেনেকৈ আহিছে পাঞ্জাব, প্ৰতিটো ৰাজ্য প্ৰতিখন ৰাজ্যতে এওঁলোক এতিয়া একো একোটা আঞ্চলিক দলৰলৈ পৰিণত হৈছে। গতিকে এই আঞ্চলিক দলবোৰক বাদ দি ফেডাৰেলিজিমৰ বিৰুদ্ধে কাম কৰি কোনো টিকি থাকিব নোৱাৰে দিল্লী, সেইটো কথাও প্ৰমাণ হ'ল। আপুনি খুব তুমি খুব ভাল প্ৰশ্ন কৰিছা এইটো, যে ৰিজনেল পাৰ্টি আমি অসমত বিচাৰিছোঁ যে শক্তিশালী হ'ব লাগে, নিজৰ ভৰিত থিয় হ'ব লাগে, তেতিয়া এটা বাৰ্গেন কৰাৰ এটা শক্তি থাকে। কিন্তু অগপয়েতো সেইটো কাম কৰিব নোৱাৰে, তেওঁলোকে লাজ পাই ক'লে, তেওঁলোকেতো আৰু কিহৰ ভয়ত কিহৰ কাৰণে বিজেপিৰ নেগুৰত ধৰি ঘূৰি ফুৰিছে, গোটেই দলটো ধ্বংস হৈ গৈছে, সেইটোতো ওলাইছে। দুই তিনিজন নেতাৰ স্বাৰ্থৰ কাৰণে এইটো মই কৈয়ে আহিছোঁ, আকৌ ক'ম যে গোটেই অগপথটো ধ্বংসৰ মুখলৈ গতি কৰিছে, আৰু হিমন্ত বিশ্ব শৰ্মাৰ কথামতে চলি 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 তাতো এতিয়া এই বিদ্ৰোহ আৰম্ভ হ'ব, সেইটো লিখি নাপালে। যদি কৰ্মীসকলৰ হেঁচাপ পৰিছে নাই মই নাজানো, কিন্তু পৰিব লাগে এইকেইজন নেতাৰ ওপৰত, তেওঁলোকক খিয়ালখুচিত এটা দল আঞ্চলিক দল নচলে। গতিকে এই আঞ্চলিক দলৰ ভিতৰতো আপুনি চাব যে এটা এই ধৰণৰ এটা বিদ্ৰোহ হ'ব, আৰু তেওঁলোকে নতুনকৈ চিন্তা কৰিবলৈ বাধ্য হ'ব। মই অলপ আগতে সেইটোৱে ক'লোঁ যে আঞ্চলিক দলবিলাকে কেনেকৈ শক্তি আহৰণ কৰিছে, তেওঁলোকৰ স্থিতিটোৱে আছে, হয়তো বুজাবুজি আজি কৰিছে। আজি চন্দ্ৰবাবু নাইডু কেইজন বিধায়ক, কেইজন সাংসদ, কিন্তু তেওঁ এটা কেনেকুৱা এটা মোদীৰ দৰে এজন অহংকাৰী আৰু কাৰো কথা নুশুনা এজন ডিক্টেটৰৰ লগত কেনেকৈ আজি বাৰ্গেইন কৰিব পৰা শক্তিলৈ আহি গৈছে, এইটো চাবলগীয়া। সেইকাৰণে নিজৰ জেগাত ঠিক থাকিব লাগে, সেইধৰণে বাৰ্গেইন কৰি তেওঁ আজি যিবোৰ বিচাৰিছে স্পীকাৰ পৰ্যন্ত বিচাৰিছে, আজি বিজেপিৰ হাহাকাৰ লাগিছে, কাৰণ তেওঁলোকক সিমানবোৰ বিভাগ দি দিলে কি হ'ব তাৰ ঠিক নাই, বিজেপিৰ দলৰ ভিতৰত এতিয়া গণ্ডগোল লাগিছে, অসমৰটো বাদেই দিয়ক, সৰ্বভাৰতীয় পৰ্যায়ত বিজেপিৰ ভিতৰত কি ঘটিছে আপোনালোকে খবৰ লওক, ইউপিত কি হৈছে, আমাৰ কি কয় এইটো গৃহমন্ত্ৰী অমিত শ্বাহৰ বিৰুদ্ধে আজি মুকলিকৈ ইউপিত মানুহে কথা কৈছে, নেতাই কথা কৈছে, এইবোৰ চলিছে। সেইকাৰণে আমাৰ কিছুমান যিবোৰ তথাকথিত মানে মূল ধাৰাৰ বুলি তেওঁলোকে দাবী কৰে প্ৰেছ যিটো ভাৰতবৰ্ষত, সেইটো একো মূলধাৰা ফুলধাৰা নহয়। তেওঁলোকে মোদীক সহায় কৰিবলৈ গৈ চব পাহৰিলে, আৰু পাহৰাৰ পিছত এতিয়া তেওঁলোকে লাজত মানুহ মুখ মানে কি মানুহৰ সন্মুখলৈ মুখ উলিয়াবলৈ হৈছে। নহয় মই একত্ৰীকৰণৰ কাৰণে ব্যৱস্থা লোৱা নাই, এইটো কথা মই স্পষ্ট কৰি দিছোঁ। মই কৈছোঁ বহুত আঞ্চলিক দল আছে অসমত, সকলোৰে নিজস্ব একোটা সমস্যা আছে, আদৰ্শ আছে, নিজৰ কথা আছে, তেওঁলোকৰ কৌশল আছে, আৰু স্থানীয় সমস্যাবোৰ বেলেগ বেলেগ। সেইকাৰণে আমি একেলগে আহি আঞ্চলিক দলবোৰে অসম কিন্তু বহুতা বিভক্ত এখন সমাজ, অসমৰ জনগোষ্ঠীয় যিটো জটিলতা এইটো অন্য ৰাজ্যত ইমান নহয়, যে ইয়াত আঞ্চলিক দল এটা একত্ৰীকৰণ কৰি দিওঁ বুলিলে নহ'ব। সেইকাৰণে মই একত্ৰীকৰণৰ কথা অন্ততঃ মোৰ ফালৰ পৰা কোৱা নাই, আৰু মই কি কৈছোঁ এইটো লুইণজ্যোতি গগৈয়ে যথেষ্ট স্পষ্ট কৰিয়ে দিছে।
মই কৈছোঁ যে আমি গোট খাব লাগে, এটা ছাতি তললৈ আহিব লাগে। আৰু এইটোৰ লগে লগে তোমালোকক সেইদিনা অখিল গগৈয়ে কৈছে এইটো কথা, পৰৱৰ্তী পৰ্যায়ত তেওঁ একত্ৰীকৰণৰ কাৰণে জোৰ দিছে, এইটো তেওঁলোকৰ কথা। কিন্তু একত্ৰীকৰণটো কৈ দিয়াটো বা কৰাটো মোৰ ধাৰণা, ব্যক্তিগতভাৱে মই কৈছোঁ এইটো যে বৰ সহজ কথাও নহয়। তেওঁতো আমাৰ কথাও কৈছে, সেইটো কৈ দিব পৰা কথা নহয়। কিন্তু একত্ৰীকৰণ নোহোৱাকৈ যদি সব দলবোৰ একেলগে কাম কৰি গৈ থাকে, বিভিন্ন অধিকাৰৰ সংগ্ৰামবিলাক আগবঢ়াই নি থাকে, তাৰপিছত এটা সময় আহিব যেতিয়া আমাৰ একত্ৰীকৰণ হ'ব লাগিব, চবেই অনুভৱ কৰিব। কিন্তু আজিয়ে একত্ৰীকৰণ কৰিলে আগুৱাম এইটো কথা অসুবিধা আছে। বিরোধী ঐক্য গোটেই দেশতে এতিয়া হেৰি হৈছে, মানে আগুৱাই আহিছে। আজি কংগ্ৰেছে 100খন আসনেই পাইছে, 99খন আসন কম কথা নহয়। গতিকে যুবচামে আৰু বিভিন্ন গণতন্ত্ৰপ্ৰেমী মানুহে, সৎ মানুহে বিরোধী ঐক্যর প্রতি সমর্থন আগবাইছে। আর মই ভাবো আকৌ কৈছো যে আমার বিরোধী দলবোৰে দেরি নকৰি কাইলৈ প্রায় যদি রাইজর মাজলৈ গুছি যায়, রাইজক সমস্যাবোৰ বুজাই কয়, আমি বুজাব পৰা নাই রাইজক, এই কামটো যদি করে তেতিয়াহলে মই ভাবো 26ৰ পৃষ্ঠভূমি তৈয়ার হৈ গৈছে। এইটো মই আগতেও কৈছো, উজনি অসমত তেওঁলোকৰ একেবাৰে থৰকাচুটি হেৰাই গৈছে। এতিয়া কি পরিকল্পনা করব এইবোৰ লৈ তেওঁলোকে গুণা কথা কৰি আছে। তেওঁলোকক পরিকল্পনা একো নাই, কিন্তু দেই মানুহৰ স্বার্থ নহয়, তেওঁলোকৰ ক্ষমতা স্বার্থ তেওঁলোকে বিভাজনৰ রাজনীতি করব, আকৌ বিভাজনৰ রাজনীতি তীব্র কৰি পেলাব। যি ধরনের নরেন্দ্র মোদীয়ে একেবারে সাংঘাতিক ধরনের এটা বিভাজনৰ রাজনীতি করলে, কৰি পেলাই তো মানুষ একেবারে শেষ হয়ে গেল, আজি শেষ হয়ে গেল বুলি কব পাৰি, খালি বহিয়ে থাকিব তেওঁ। সেইকাৰণে মই কৈছোঁ যে তেওঁলোকে বহুত পৰিকল্পনা কৰিব, কিন্তু ৰাইজৰ ওচৰলৈ আমি যাব লাগিব, আমি গৈ ৰাইজক বুজাব লাগিব এইটো আমাৰ ব্যৰ্থতা। মই ভাবোঁ ৰাইজে বুজি পাব, আৰু 26ত একেবাৰে পৰিৱেশ তৈয়াৰ হৈ গৈছে, যদি ভালকৈ আমি একেলগে যুঁজিব পাৰোঁ, দেই এইটো আকৌ কৈছোঁ যে একেলগে যদি আমি যুঁজিব পাৰোঁ এটা কমন মিনিমাম প্ৰগ্ৰেমত, তেতিয়াহ'লে বিজেপিৰ আৰু ক্ষমতালৈ ঘূৰি অহাৰ কোনো সম্ভাবনা নাই। আর যে কথা পুরনি বিজেপি নেতা সকলে ব্যক্ত করেছে, ধন্যবাদ।